ভবাতকৈ আমি চুক্তিত বহু বেছি পালো আমি বিচৰাতকৈ বহু বেছিকৈ তেখেতসকলে এটো দিশত প্ৰতিশ্ৰুতি আগবঢ়াইছে আৰু সন্মতি প্ৰদান কৰিছে সমালোচনাক আমি আৰ্হিবাদ হিচাপে লৈছো দহ দিনৰ ভিতৰত ভংগ হ'ব আলফা ঘৰৰ ল'ৰা ঘৰলৈ উভতিব আজিৰ পৰা দহ পোন্ধৰ দিন ভিতৰত মই নাজানো চাৰে কোন দিনৰ ভিতৰত এটা টাইম আছে আমাৰ দহ পোন্ধৰ বিশ দিনৰ ভিতৰত আলফা ভংগ কৰি দিব আমি অলপ নিজৰ মানুহখিনিৰ কথা পাতিব লাগিব ফটক এটা ইমোশ্যনেল কথা ভংগ কৰি দিব বন্ধুক চৰকাৰক জমা দি দিব আমি ঘৰৰ মানুহ ঘৰত গুচি যাম এয়া ২৯ ডিচেম্বৰৰ দৃশ্য কেন্দ্ৰীয় গৃহ মন্ত্ৰণালয়ত এনেদৰে আলফা নেতৃত্বৰে ৪৪ বছৰীয়া সশস্ত্ৰ সংগ্ৰামৰ ৰক্তৰঞ্জিত ইতিহাসক সামৰি কৰিছিল চুক্তি ভাৰত চৰকাৰ আৰু অসম চৰকাৰৰ সৈতে ত্ৰিপাক্ষিক চুক্তি কৰি আলফা নেতৃত্ব দেওবাৰে উভতিল গুৱাহাটীলৈ বৰচাৰ বিমানবন্দৰত উপস্থিত হোৱা আলফা নেতৃত্বক এনেদৰে আদৰিলে আলফা সদস্য আৰু পৰিয়ালে বিমানবন্দৰত উপস্থিত হোৱা আলফাৰ সাধাৰণ সম্পাদক অৰূপ চেতিয়াই চুক্তিক লৈ ৰাজ্যজুৰি সৃষ্টি হোৱা সমালোচনা সন্দৰ্ভত ক'লে সমালোচনাক আমি আৰ্হিবাদ হিচাপে গ্ৰহণ কৰিছোঁ সমালোচনা হ'বই সমালোচনা হ'বই তাক সেই সমালোচনাক আমি আশীৰ্বাদ হিচাপে আমি গ্ৰহণ কৰিছোঁ ইপিনে কলাক্ষেত্ৰত আয়োজিত সম্বৰ্ধনা অনুষ্ঠানত সভাপতি অৰবিন্দ ৰাজখোৱাই আন এক দাবী কৰিলে ৰাজখোৱাৰ দাবী আলফাই ভবাতকৈ হেনো চুক্তিৰ জৰিয়তে বেছিহে পালে চৰকাৰৰ পৰা আমি সুদীৰ্ঘ বছৰ আলোচনাৰ পাছত আমি বিচৰাতকৈ বহু বেছিকৈ তেখেতসকলে এইটো দিশত প্ৰতিশ্ৰুতি আগবঢ়াইছে আৰু সন্মতি প্ৰদান কৰিছে এই সন্মতিৰ কাৰণত আমি সংযুক্ত মুক্তি বাহিনী অসমে বিশেষভাৱে এইকেইটা দিশৰ সম্পৰ্কত সন্মত হোৱাত আমি এই চুক্তিত স্বাক্ষৰ কৰিবলৈ সন্মত হলো ৰাজখোৱাই ধেমাজি বিস্ফোৰণক লৈ পুনৰবাৰ ৰাজ্যবাসীৰ ওচৰত ক্ষমা বিচাৰিলে আজি ইমানখিনি সংবাদ মাধ্যমৰ সন্মুখত জৰিয়তে সমূহ অসমৰ জনসাধাৰণলৈ এই যিখিনি অবিপ্লৱী কাণ্ডৰ কাৰণে সংযুক্ত মুক্তি বাহিনী অসমক দোষাৰোপ কৰি থকা হৈছে আৰু ইয়াৰ বাবে পুনৰবাৰ মই এই সংগঠনটোৰ আজিলৈকে সভাপতি হৈ আছো কালিলৈ পৰা ভংগ কৰিম সভাপতি হৈ থকা সময়ৰ পৰা সময়তেই মই পুনৰবাৰ গোটেই দলটোৰ হৈ অসমৰ জনগণৰ ওচৰত এই ইয়াৰ বাবে ক্ষমা কৰিছোঁ চুক্তিৰ পিছতে উদ্ভৱ হোৱা পৰিৱেশ আৰু আলফা সমালোচিত হোৱা বিষয়ত বৈদেশিক সচিব শশধৰ চৌধুৰীয়ে ক'লে বহুতেই আলফাৰ হৈ চৰকাৰৰ সৈতে আলোচনা কৰিব বিচাৰিছিল কিন্তু আলফাই নিদিলে তেখেত আহিলে শান্তি হ'ব বুলি আমাৰ দ্বাৰা আমি থাকিলে শান্তি নহ'ব নহয় বহুত কথা কয় এইখিনি মানুহে কয় যিখিনি মানুহে কয় তেখেতসকলে আমাক জেলত ৰাখি আমাৰ হৈ আলোচনা কৰিবলৈ যোৱাৰ কাৰণে আমাক প্ৰস্তাৱ দিছিল মই আজি ক'লোৱেই কথা এতিয়া আমি কৈছোঁ নাই আমি বৰ বেছি জনা মানুহ নহয় বস্তা লৈ গ'লে আমি স্কুলত পঢ়া ল'ৰা মই শিক্ষকৰ ল'ৰা বস্তা লৈ পেলাই যাওঁ আপোনালোকে জানে আমি সেই সময়ত স্কুল কি আছিল গতিকে আমি বোলো নাই এনেকৈ আমি আমাৰ এই যে ইংৰাজী বি হেভ ডু কেন মে চেল উইল এই দিয়ে চেষ্টা কৰি চাম আমি ভাৰত চৰকাৰৰ কথা পাতিব পাৰোঁ নে নোৱাৰোঁ আমি মানে আধি নিদিওঁ ইয়াক অৱশ্যে পৰেশ বৰুৱা সন্দৰ্ভত শশধৰ চৌধুৰীয়ে নৰম স্থিতি গ্ৰহণ কৰি ক'লে পৰেশ বৰুৱা সন্দৰ্ভত কথা কোৱাৰ মোৰ কোনো এক্তিয়াৰ নাই বৰুৱা ছাৰ সংক্ৰান্তত মই ক'ব লাগিলে তেওঁ মোৰ কামাণ্ডাৰ আছিল তেওঁৰ হাতত ধৰি মই এই বন্দুক মাৰিবলৈ শিকিছোঁ শেষ কথা তেওঁৰ হাতত ধৰি আমি বহু বছৰ তেওঁৰ লগত মই ২৫ বছৰ তেওঁৰ লগত মই আছোঁ তেওঁৰ লগত মই এখন বিচনাত শুইছোঁ একে কাপোৰকে ভগাই পিন্ধিছোঁ এখন থালি ভাত আমি খাইছোঁ মোৰ নিচিনা মই তেখেতক তেখেতে কি কৰিব সেই কথা মই ক'ব নোৱাৰিম কলাক্ষেত্ৰত আয়োজিত সংবাদমেলত সভাপতি ৰাজখোৱাই ক'লে নতুন প্ৰজন্মই বহু কথাই নাজানে ২৯ ডিচেম্বৰত চৰকাৰৰ সৈতে চুক্তি কৰি ৩১ ডিচেম্বৰত গুৱাহাটীত উপস্থিত হোৱা আলফা নেতৃত্বই পদতি কৰিছে অহা ১০টা দিনৰ ভিতৰত ভংগ হ'ব আলফা সংগঠনটো ভংগ হোৱাৰ পিছত শিবিৰ এৰি ঘৰৰ সদস্যসকল ঘৰলৈ যাব কেমেৰা পাৰ্চন প্ৰভাস সিঙৰ সৈতে হিৰকজ্যোতি মালাকাৰ আৰু পলেন ভট্টাচাৰ্য ৰিপৰ্ট নিউজ ১৮ অসম নৰ্থ ইষ্ট